নমস্কাৰ প্ৰিয়দৰ্শক বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছোঁ আমি উপনীত হৈছোঁ দ্বিতীয়টো খণ্ডত কথা পাতি আছিলোঁ অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰৰ নিৰ্বা নিৰ্বাচনৰ পূৰ্বে দুজন মুখ্যমন্ত্ৰী গ্ৰেপ্তাৰ হৈছে এজনে পদত্যাগৰ পূৰ্বে গ্ৰেপ্তাৰৰ পূৰ্বে পদত্যাগ কৰিছে হেমন্ত চোৰেন চাম্পাই চোৰেনক তেওঁ প্ৰধান মুখ্যমন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰিছে আৰু দিল্লীৰ বেলিকা কিন্তু দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে পদত্যাগ কৰা নাই যদিহে জেলৰ পৰা তেওঁ মুখ্যমন্ত্ৰীৰ দায়িত্ব পৰিচালনা কৰিবলৈ আৰম্ভ কৰে সেয়া স্বাধীন ভাৰতত এটা নতুন পৰিঘটনা হিচাপে পৰিগণিত হ'ব কিছু কনষ্টিটিউচনেল ক্ৰাইচিছৰ সৃষ্টি হ'ব পাৰে যদিহে তেওঁ জেলৰ পৰা দিল্লীখন চলোৱাৰ পৰিকল্পনা পৰিকল্পনা কৰে বা আগবঢ়ায় কাৰণ জেইল মেনুৱেল আৰু তেওঁৰ যিবোৰ কাম কাজ থাকিব সামঞ্জস্য নাথাকিব গতিকে দিল্লীৰ ৰাইজে জীয়াতো ভুগিব এই ক্ষেত্ৰত বুলি বিভিন্নজনে মন্তব্য কৰে ৰূপক দাস ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাওঁ বিজেপিৰ প্ৰতিনিধিগৰাকীৰ মন্তব্য আপুনি শুনিলে সঞ্জীৱ গোস্বামীৰ মন্তব্য শুনিলে আপৰ প্ৰতিনিধিগৰাকীয়ে বিজেপিয়ে ই ডি আৰু চি বি আইক ব্যৱহাৰ কৰিছে সেই সুযোগ উত্থাপন কৰিছে কিন্তু বিজেপিৰ প্ৰতিনিধি গৰাকীয়ে কৈছে এই যি প্ৰক্ৰিয়া দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতা আৰু নিৰ্বাচন এই দুটা প্ৰক্ৰিয়াক আমি পৃথকে পৃথকে চাব লাগে আপুনি কি কয় এতিয়া চাওক এইটো তেওঁলোকৰ দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতা এইটো এটা শ্লোগানৰ বাহিৰে বাকী কিবা হৈ আছে বুলি আজিৰ তাৰিখত ভাবিবলৈ অৱকাশ নাই হয় সেইকাৰণে নাই আপুনি যদি চাই দুই হাজাৰ চনৰ পৰা যিটো ইতিমধ্যে কৈ গৈছে যে নাইণ্টি ফাইভ পাৰ্চেণ্ট কেছ ই ডিয়ে যিটো লৈছিলে সেইটো বিৰোধী নেতাৰ ওপৰত লৈছিলে এশ একৈশজন নেতাৰ বিৰুদ্ধে ই ডিৰ চাৰ্জশীট হৈছিলে আৰু তাৰে এশ পোন্ধৰ জন বিজেপি বা এন ডি এৰ বিৰোধী আছিলে ঠিক তেনেকৈ আপোনাৰ আপুনি অসমৰ প্ৰেক্ষাপটত যদি চাই তেতিয়াহ'লে দুই হাজাৰ পোন্ধৰ চনত চি বি আই আৰু ই ডি এ অসমৰ এজন খুব ডাঙৰ নেতাক তেতিয়া তেওঁ চমন কৰিছিলে চাৰদা চিটফান কেলেংকাৰীৰ কাৰণে কিন্তু পিছত যেতিয়া তেওঁ বিজেপি গমন কৰিলে তাৰপিছত কিন্তু আজিলৈ আৰু ইডি বা চি বি আইৰ সেই কেছটো বিশেষ চকুত পোৱা ধৰণৰ এশ একৈশজন হৈছিল আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মাতি বিৰুদ্ধে আপোনালোকৰে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে অসমৰ তেওঁৰ বিৰুদ্ধে পত্ৰ আকাৰে ভাৰত চৰকাৰক জনাইছিল শিলাদিত্য ডাঙৰীয়া আপুনিও জানিব সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই তেওঁৰ বিৰুদ্ধে কি কথা কৈছিল এতিয়া তাৰপিছত যেতিয়া এই মুখ্যমন্ত্ৰী হ'ল আজি যিজন তেখেতে বিজেপি গমন কৰাৰ পিছত কিন্তু সেই কেছ ঠাণ্ডা হৈ থাকিল ঠিক একেদৰে আপুনি যদি তৃণমূল কংগ্ৰেছৰ শুভেন্দু অধিকাৰী মুকুল ৰায়ৰ কথা চাই তেতিয়াহ'লে তাতো সেই ধৰণৰ ঘটনাই পৰিলক্ষিত হৈছে যেতিয়া দুই হাজাৰ সোতৰ চনত তেওঁলোকে বিজেপি গমন কৰিলে তাৰপিছত তেওঁৰ কেছ বিলাকত ৱাই এছ চৌধুৰী তেওঁ দুই হাজাৰ ঊনৈশ চনত তেওঁৰ বিৰুদ্ধে এয়া হৈছিলে যেতিয়া তেওঁ বিজেপি গমন কৰিলে সেইবিলাক ঠাণ্ডা হৈ গ'ল এনেকুৱা বহুত কথা আছে আৰু আপুনি যদি চাই দুই হাজাৰ পৰা দুই হাজাৰ বাইছলৈকে এই ইডিক তেওঁলোকে এটা মেকানিজিম বা এটা তেওঁলোকৰ নিৰ্বাচনী জিকাৰ এটা এয়া হিচাপে কৰিছে কাৰণ দুই হাজাৰ চাৰি চনৰ পৰা দুই হাজাৰ চৈধ্য চনলৈ ইডি মাত্ৰ এশ বাৰটা ৰেইট কৰিছিলে আৰু তাত ফাইভ থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ফৰ্টি ছিক্স পইণ্ট ওৱান ছিক্স ফ'ৰৰ ৰিকভাৰী হৈছিলে আৰু দুই হাজাৰ চৈধ্যৰ পৰা দুই হাজাৰ বাইছলৈকে তিনি হাজাৰ দহটা ৰেইট কৰিছে

এতিয়া হৈছে কি কংগ্ৰেছ পিৰিয়ডত যেতিয়া চি বি আই ৰেড কৰিছে ই ডি এ ৰেড কৰিছে বিভিন্ন এনফৰ্চমেণ্ট এজেঞ্চী বিলাকে ৰেইড কৰিছে কেইটা বিজেপিৰ নেতা মানে কনভিকটেড হৈছে এৰেষ্ট হৈছে তেওঁলোকে যদি নামটো ক'ব পাৰে সেই সময়ত ঠিক আছে নাই বিজেপিৰ মুক্ত আজিও কৰিব নোৱাৰে কালিও যদি কংগ্ৰেছ চৰকাৰ মানে ভুলে ক্ৰমেও আহি যায় আহিবতো নোৱাৰে বাৰু আৰু কংগ্ৰেছ মানে যে এখন বছৰত ভাৰতবৰ্ষত আহিব বুলি মই ধাৰণা নাই কিন্তু ধৰি ল'লোঁ আহিলেও তেওঁলোকে যিমানে কেচ কৰক বিজেপি এজন মুখ্যমন্ত্ৰী হওক মন্ত্ৰী হওক এম এল এ হওক এম পি হওক কাকো কিন্তু আপুনি মানে এই কাঠভাৰ্ট খাৰা কৰিব নোৱাৰিব কাৰণ মোদী ডাঙৰীয়া এটা বস্তু স্পষ্ট কৰি দিছে ডেভলপমেণ্টৰ লগে লগে একদম কৰাপশ্যন মুকল কৰাৰ কাৰণে তেওঁ যিটো কাম কৰি গৈ আছে তাৰ সেই প্ৰমাণখিনি কিন্তু আমি নিশ্চয় চাই গৈ আছোঁ সেইকাৰণে আগতে যদি মানে ৰেজিষ্টাৰ হৈছে কেচ ৰেজিষ্টাৰ হৈছে ইডি ৰেড মাৰিছে

বিজেপিয়ে লৈছে বেলেগ কথা মইতো তেনেকুৱা মানুহ দেখা নাই আৰু কোনোবাই গলে উইটনেছ হৈছে বা কোনোবাই সহযোগ কৰিছে তেওঁলোকে আহিছে বিজেপিত আৰু বিজেপিত শুনক আৰু এটা কথা মনত ৰাখিব সঁচাকে গংগাশত আহিলে কংগ্ৰেছতো আৰু এজন আহিছে নহয় জানো কি নাম বুলি কলেজে ডিজেন শৰ্মা ডাঙৰীয়া এই ডিজেন শৰ্মা ডাঙৰীয়াৰ লগত মই কিমান ডিবেটত বহিছো কিমান তৰ্ক বিতৰ্ক হৈছে আজিতো বিজেপিত আহিছে চাব কালিৰ পৰা চাব এক ধোঁৱা তুলি সোপাত হৈ যায় সেইটো নিবিচাৰে যিটো কথা আমি কৈ আছিলো আজি আপুনি আজি অন ষ্টুডিঅ'ৰ হৈছে ফেচিবাদী চৰিত্ৰ আমি যিটো কৈছিলো আগতে আপোনালোকে কৈছিল মিয়াৰ ভট্ট লাগে অসমত আজি

সংস্থাই বস্তু খিনি দিওঁতে বাৰে বাৰে পাৰ্ট পাৰ্ট কৰি এতিয়া মহামান্য আদালতৰ ধমক খাই দিবলৈ

আপুনি বস্তুটো জানিব দিল্লীৰ সাতটা দিল্লীৰ সাতটাচিত কোনে জিকিছে দুহেজাৰ ঊনৈশত কেজৰিৱালক বাধাগ্ৰস্ত কৰিছিল ইণ্ডিয়া এলায়েন্সত আহিব নালাগে বুলি যেতিয়া শেষ মুহূৰ্তত মই অন্যসকলৰ ওচৰত যাব নোৱাৰিম অভিযোগ ললো তেওঁ অভিযোগ দিছে যেতিয়া কংগ্ৰেছ আৰু আম আদমী পাৰ্টী একত্ৰিত হল শংকিত হল বিজেপি আৰু শংকিত হোৱাৰ ৱালক এৰেষ্ট কৰা হ'ল তেওঁৰ সেইটো অভিযোগ মই সঞ্জীৱ মই ক'ব খুজিছোঁ কি ইলেক্টৰেল বন লৈ ইয়াতে আমাৰ পেনেলতে বহুত কনফিউজন আছে ইলেক্টৰেল বনটোৰ লগত কোনো ব্লেক মানি আৰু মানি লণ্ডাৰিঙৰ কথা নাই ইলেক্টৰেল বনটো আপুনি ষ্টেট বেংকত এটা একাউণ্ট খুলিব লাগিব মই সঞ্জীৱ গোস্বামীয়ে এটা একাউণ্ট খুলিব লাগিব আৰু মই বাই চেক সেইটোত একাউণ্ট টকা ভৰাব লাগিব মই যেতিয়া টকা ভৰাম বন বহুত মানুহে বুজি নাপাব পাৰে আপোনাৰ দৰ্শকক মই সেইকাৰণে কৈ দিওঁ মই যেতিয়া তাতে টকাটো জমা দিম মই ধৰক এক কোটি টকা জমা দিলোঁ জমা দি পেলাই মই ষ্টেট বেংকত কম যে মোক এখন তাতে ড্ৰাফ্ট দিয়ক ডিমাণ্ড ড্ৰাফ্টৰ নিচিনা পঞ্চাছ লাখ গতিকে এইটো হোৱাইট মানি মই জমা দিব লাগিব বেংকত মই ব্লেক মানি জমা দিব নোৱাৰোঁ বাইট চেক দিব লাগিব মই তাৰপিছত সেইটো বনটো কিনিম বন মানে যিমান ড্ৰাফ্টটো পেলাই মই ইয়াত মই যি পলিটিকেল পাৰ্টিত উচ্চতম ন্যায়ালয়ৰ সমস্যাটো হৈছিলে নাম গোপনে ৰখা হৈছিল আৰু যিটো ৰাজনৈতিক দলে সেই টকা খিনি পাইছিল তেওঁৰ নামো গোপন আছিলে আৰু উচ্চতম ন্যায়ালয়ে নিৰ্দেশ দিলে যে সেই আৰু নাযাওঁ নেকি গোস্বামী ডাঙৰীয়া বাৱন্ন জন সাংসদে আপুনিও কিন্তু এহেজাৰ কোটি টকা কংগ্ৰেছ পাইছে নহয় জানো

বিভিন্ন আলোচনা হৈছে দেলহিত কংগ্ৰেছ আৰু আপ লোৱা গৈছে কাৰণে হয়তো বিজেপিয়ে শংকিত হৈছে বুলি কৈছে বা বিজেপিয়ে কৈছে আমি সাত সাতটা পাইছিলোঁ এইবাৰো সাতটা পাম তেনেকুৱা কথা এটা ৰাজনৈতিক দলৰ মাজত মই কথাটো এনেকৈ চাওঁ যে প্ৰতিটো দলে প্ৰতি দলৰ পৰা প্ৰত্যাহ্বান এইটো কথাটো আমি কম বেছি পৰিমাণে মানি ল'ব লাগিব কিন্তু মূল কথাটো এনেকুৱা যে ভাৰতীয় মানুহবিলাক ভোটাৰ হিচাপে স্মাৰ্ট

ইণ্ডিয়া লিডাৰশ্বিপ হিচাপে হয়তো দেলহিৰ মানুহে মোদী ফিট আকৌ নৰেন্দ্ৰ মোদীক ফিট বুলি ভাবি পেলাই ষ্টেট লিডাৰ হিচাপে ক'ব খুজিছো যে এতিয়া এলায়েঞ্চ এটা হৈছে কংগ্ৰেছৰ মানে বহুত সাংঘাটিক ষ্ট্ৰং হ'ল এতিয়া আছে বুলি মই নাভাবোঁ তথাপি ক'ৰবাত দুটা দল লোৱা গৈছে এই বিষয়টো লৈ পেলাই এটা নেৰেটিভ অন্ততঃ যাব এই কথাটো একেবাৰে মিছা কথা নহয় কিন্তু মই আটাইতকৈ গুৰুত্বপূৰ্ণ কথা এইটো এইটো বুলি ভাবোঁ যে কেজৰিৱালক গ্ৰেপ্তাৰৰ পিছত পৰৱৰ্তী যিটো ফৰ্টি এইট আৱাৰ্ছ এইটো আম আদমী পাৰ্টীয়ে কেনেকৈ হেণ্ডেল কৰে সেইটোৰ ওপৰত গোটেই কথাটো নিৰ্ভৰ কৰিব দেলহীৰ ভোটবেচটোক লৈ পেলাই সাংঘাটিক কিবা পৰিৱৰ্তন হ'ব নহ'ব এইটো বেলেগ কথা কিন্তু গোটেই ইণ্ডিয়াৰ এটা নেৰেটিভ অন্ততঃ যে পলিটিকেল ভেণ্ডেটাৰ কাৰণে

অন্তত এটা টকেন হিচাপে লৈ পেলাই আলোচনা কৰাৰ এটা পৰিৱেশ হৈছে কিন্তু সেইটো গ্ৰাউণ্ডলৈকে নি পেলাই এটা ভোট বেচ ক্ৰিয়েট কৰাৰ যিটো ৰাজনীতি সেইটো কৰা সেইটোৰ কাৰণে কিন্তু অৰ্গেনাইজেশ্যন লাগিব আৰু সেইটো কাৰণে এটা ডিপ এটা ডিছকাশ্যন লাগিব এনি টাইম এই বস্তুটো বাৰে বাৰে লৈ যাব পাৰিব লাগিব ষ্টেডি লাইভ মই গুছামি ডাঙৰিয়া কথাটো মই প্ৰশ্নটো আপোনাৰ সেইটো মই দুটা কথা কওঁ খালি এটা হৈছে যে এই যিটো ইডি যিটো পাঁচ হাজাৰ কেছ হৈছে এতিয়া কংগ্ৰেছত এই যে কেছ বিলাক হৈছে ইয়াৰে হাৰ্ডলি টেন পাৰ্চেণ্ট হে বা তাতকে কমহে মানে পলিটিকেল হেৰি অমিত শ্বাহ গৃহমন্ত্ৰীয়ে নন পলিটিকেল মই তাকে ক'ব খুজিছোঁ চব বিজনেছ গতিকে আপুনি ইকনমিক অফেঞ্চেছ আৰু পলিটিকেল অফেঞ্চেছ চব বেলেগ বেলেগ কৰিব লাগিব ইকনমিক পলিটিকেল অফেন্সটো মানে মিডিয়াত হাইলাইট হয় এতিয়া অসমত আপুনি এতিয়া কৈছে যে কৰাপশ্যনৰ বা শিল্য়ই কৈছে যে আমি কৰাপশ্যন নামানো আমাৰে এতিয়া মই যিটো দেখিছোঁ বিজেপিৰ এতিয়া কিবা এমপ্লয়মেণ্টৰ কৰাপশ্যন হওঁতে এইটো বিজেপিয়ে বিজেপিৰে মেম্বাৰবিলাকক জেলত ভৰাই দিছে দিবন ডেকা চেগা কিবা কিবি এইবিলাক গতিকে কাকো প্ৰটেকশ্যন দিয়া নাই বিজেপিয়ে কিন্তু এটা খুব ডাঙৰ মানে হেৰি আহি আছে আপৰ মানে চেলেঞ্জ আৰু সেইটো তেওঁলোকে কেনেকৈ ফেচ কৰে সেইটোহে ইম্পৰ্টেণ্ট বস্তু চেলেঞ্জটো হৈছে কি যেতিয়া মনীষ চিছোদিয়াৰ বেইল পেটিশ্যন কোৰ্টত আহিছিলে তেতিয়া কোৰ্ট মই ইংৰাজীতে পঢ়ি দিওঁ সুপ্ৰিম কোৰ্ট জাষ্টিছ আস্ক দি চি বি আই এণ্ড ই ডি উইডিন ইনভাৰটেড কমাৰ্চ এজ ফাৰ এজ পি এম এল এ ইজ কনচাৰ্ণ ইয়াৰ হল কেছ ইজু টু এ পলিটিকেল পাৰ্টি গতিকে পইচাটো পলিটিকেল পাৰ্টিত গৈছে কোনোবাই পকেটত লৈছে বা সেইটো নহয় কিন্তু পলিটিকেল পাৰ্টি ইজ ষ্টিলাও ডু ইউ আনচাৰ ডেট হি ইজ নট দি বেনিফিচিয়াৰী দি পলিটিকেল পাৰ্টি ইজ দি বেনিফিচিয়াৰী এতিয়া মূল প্ৰথাটো হ'ল কি যেতিয়া হেমন্ত চোৰেণক এৰেষ্ট কৰিলে বা যেতিয়া চিদাম্বৰমক এৰেষ্ট কৰিলে কংগ্ৰেছ পাৰ্টি ৱাজ নট দি একিউজ ইণ্ডিভিজুৱেল ইজ দি

আজি ই ডি এ পি এম এল এ ক'ৰ্টত গোটেই কথাবিলাক তেওঁলোকে তথ্য পত্ৰ দাখিল কৰিছে হয় কিন্তু চুপ্ৰিম ক'ৰ্টত এই কথাবিলাক এতিয়া নাযায় যিহেতু পি এম এল এ কেছত ই ডি এ গোচৰবিলাক চলাব গতিকে আমাৰ মই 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 আপোনাক প্ৰশ্নটো ফ্ৰেম কৰি দিওঁ ছাইদুল ইছলামে কৈছে আঠচল্লিছ ঘণ্টা আপোনালোকৰ কাৰণে যথেষ্ট ক্ৰুচিয়েল এই আঠচল্লিছ ঘণ্টাত আপোনালোকে যি পদক্ষেপ ল'ব সেই পদক্ষেপে সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব কি মন্তব্য কৰিব আৰু আপ আপক যদি একিউজ কৰা হৈছে

গোৱা পঞ্জাৱত পইচা খৰচ পাৰ্টি পইচা খৰচ নকৰিব কিয় পাৰ্টীয়ে বিজেপিয়ে নকৰে নে কংগ্ৰেছ কোনে নকৰে কোন পলিটিকেল পাৰ্টীয়ে নকৰে সেই পইচাটোকে লুটুৰি পুটুৰি কৰি তেওঁলোকে ইলেকশ্যনৰ পইচাটোকে তেওঁলোকে কৈছে মণি লেণ্ডাৰিং হুৰা কেলেংকাৰী হুৰা কেলেংকাৰী বা পইচাটো আহিছে মনে হাজি যিহেতু বিজেপিয়ে হাঠিয়াৰ্চ ব্যৱহাৰ কৰিছে এইটো চি বি আইক গতিকে সেই কথাটো গতিকে হোৱা নাছিলে এল জি এ যেতিয়া চি বি আইৰ তদন্ত ঘোষণা কৰিছিল বন্ধ কৰিব নালাগিছিল পলিচিখন নহয় সেইটোতো তেনেধৰণৰ কথাবোৰো আছে হেৰিটো গোটেই কথাখিনি গোটেই প্ৰেছাৰাইজত চলি আছে গোটেই কথাখিনি গোটেই পলিটিকেলি হৈ আছে আপুনি দেলহিত এনেকুৱাই হৈছে দেলহী লেফটেনেণ্ট গভৰ্ণমেণ্টে গভৰ্ণমেণ্টক যদি তাৰ যদি বিজেপি কৰ্মী এজনে যদি কিবাখন চিঠি লিখে এইটো আমুকত খেলি মেলি আছে কেলেংকাৰী আছে দুৰ্নীতি আছে সেইটোকে তেওঁ হেৰি কৰি দিয়ে ভূমিকা গ্ৰহণ কৰে গতিকে গোটেই কথাখিনি সেইখিনি হৈ আছে বিজেপিয়ে যিটো কথা কয় সেইটোৱে আইন হৈ আছে দেলহিত গতিকে সেইটো আমি সেইটো শংকিত নহয় আম আদমী পাৰ্টীৰ যিহেতু ডাঙৰীয়া আম আদমী পাৰ্টীৰ চেকা নালাগে আম আদমী পাৰ্টীয়ে দুৰ্নীতিমুক্ত সমাজ গঢ়াৰ সপোন দেখি শাসনলৈ আহিছিল কিন্তু তেওঁলোকে যেতিয়া যেতিয়া দ্বিতীয়বাৰ শাসনলৈ আহিলে ইমানকেইটা বিভাগ আছিল ইমানকেইটা নীতি তেওঁলোকে পৰিৱৰ্তন কৰিব পাৰিলে হয় গৈ থৈ গৈ থৈ তেওঁলোকে আবকাৰী নীতি সুৰাৰ বিপনীসমূহৰ নীতিটো পৰিৱৰ্তন কৰি এইকেইটা ব্যৱস্থাত সোমাই পৰিলে

আৰু দুটা পইচা আহি আছে ঠিক আছে ইয়াত কিন্তু লিগেলি পইচাটো অহাৰ কথা আছিলে ৰাজীৱ শইকীয়া ৰাজীৱ শইকীয়া ডাঙৰীয়াই ই ডিয়ে কৈছে সুৰাৰ অনুজ্ঞাপত্ৰ দিয়াৰ নামত লাইচেঞ্চ দিয়াৰ নামত সুৰাৰ বিপনীৰ লাইচেঞ্চ দিয়াৰ নামত আম আদমী পাৰ্টীৰ শীৰ্ষ নেতাই পইচা লৈছিলে প্ৰায় এশ কোটি টকা লৈছিলে তাৰে পঞ্চল্লিশ কোটি টকা যোৱাৰ নিৰ্বাচনত খৰচ কৰিছে ই ডিয়ে চাৰ্জ চিটত উল্লেখ কৰিছিলে মূল প্ৰশ্নটো হৈছে আমাৰ টপিকৰ ডিবেটত ডিচকাশ্যন আমাৰ আমাৰ আলোচনা কেন মূল বিষয়টো হৈছে এয়া দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতা ষড়যন্ত্ৰ উদ্ৰ কৰিলে সেয়া অন্য এটা বিষয় আমাৰ মূল বিষয়টো হৈছে শূন্য সহনশীলতানে ৰাজনৈতিক ষড়যন্ত্ৰ চাই দিলো আপুনি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিছিলে আপোনাৰ ওচৰলৈ যাম তাৰপিছত উপক্ৰাছৰ ওচৰলৈ যাম চাওক আমাৰ যিটো ভাৰতীয় ৰাজনৈতিক ব্যৱস্থা ইতিমধ্যে গঢ় লৈ উঠিছে মই কোৱা নাই যে আজি একেকেইটা গঢ় লৈ উঠিছে এটা পৰম্পৰাগতভাৱে লাহে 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 গঢ় লৈ উঠিছে আৰু সেই যিটো গঢ় লোৱাৰ ব্যৱস্থা সেই ব্যৱস্থাটোত মানিটো এটা বহুত ডাঙৰ ফৰ্চ পলিটিকেল যিটো আমাৰ ইঞ্জিনিয়াৰিং গোটেই ইলেক্ট্ৰনিক ইঞ্জিনিয়াৰিংটোত পলিটি এটা টকাটো বহুত ডাঙৰ ফৰ্চ আৰু সেইটো খুব কম কেছত হেৰা হয় য'ত পইচাই কাম নকৰে য'ত মানে গোটেই এটা নতুন কথা এটা কাম কৰে তেনেকুৱা কথা হয় এটা আম আদমী পাৰ্টীয়ে এটা সময়ত এটা নতুন চিন্তা লৈ পেলাই আহিছিল হয় তাৰ কিন্তু ভাৰতীয় ৰাজনীতিত তেওঁলোকে এটা সময়ত গৈ পেলাই আমাৰ যিটো ট্ৰেডিশ্যনেল পলিটিক্স তাত সোমাব লগা বাধ্য হ'ল এইটো এইটো কথা আমি অস্বীকাৰ কেতিয়াও নকৰোঁ কিন্তু মূল কথাটো এনেকুৱা যে কৰাপচনটো এতিয়া অলম'ষ্ট কৰাপশ্যন ইজ টেকেন ফৰ গ্ৰেণ্টেড আনলেছ ইউ আৰ ইন অপজিশ্যন তেনেকুৱা এটা কথা হৈছে নেকি সেইটো এটা কুৱেশ্যন অন্য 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 যিটো বিষয় আপুনি যিটো কথা কৈছে যে মই ভাবোঁ এইটো এইটো নিৰ্বাচনৰ এটা ইছ্যু হ'বনে নহয় সেইটো কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা আমি যে আজি ডিছকাশ্যনটো কৰি আছোঁ এই ডিছকাশ্যনটোৰ পৰা যিসকল দৰ্শকে চাই আছে তাৰ পৰা কিবা এটা পইণ্ট ল'ব সেই পইণ্টটো এনেকুৱা হ'ব যে চৰকাৰে যিটো কৰিছে বা ই ডে যিটো কৰিছে এইটো এইটো একেবাৰে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল নীতি নে কেজৰিৱালৰ বিৰুদ্ধে এটা পলিটিকেল ভেণ্ডাৰ তাৰ সেই কথাটো সেই সেই কুৱেশ্যনটো আপুনি কৈছে মই ভাবোঁ এই কথাটো এনেকুৱা যে দুয়ো পক্ষই দুটা ষ্ট্ৰং পইণ্ট আছে একফালে মই ক'লো যে পঁচানব্বৈ শতাংশ পলিটিকেল লিডাৰ এখেতে যিটো কথা কৈছিল সেইটো অলপমান শুধৰণি এনেকুৱা যিমানবিলাক পলিটিকেল লিডাৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ নাইণ্টি ফাইভ পাৰ্চেণ্ট লাষ্ট এইট ইয়াৰ্চত আপোনাৰ ইডিয়ে মানে পলিটিকেল অপজিশ্যনৰ ওপৰত কৈছে কামটো আৰু অন্য বিষয়ে অন্য বিষয়টো হ'ল এতিয়া এনেকুৱা এটা পৰ্যায় যিটো পৰ্যায়ত আপোনাৰ আপুনি প্ৰমাণ কৰিব লাগিব যে আপুনি ইনচেণ্ট প্ৰুফ অফ ইনচেঞ্চটোৰ বাৰ্ডেনটো গৈ পেলাই পৰে একিউজৰ ওপৰত তেনেকুৱা প্ৰেক্ষাপটত গোটেই গোটেই কেছটো চলি থকা পৰ্যায় শেষ নোহোৱালৈকে নিজকে দোষী বা নিৰ্দোষী বুলি প্ৰমাণ কৰাৰ যিটো ব্যৱস্থা সেইটো অত্যন্ত কঠোৰ কঠিন কাম আৰু মই ভাবোঁ আঠখনতকৈ অধিক যে ন'টিছ পোৱাৰ পিছত

এক কৰিছিল যে মোক গ্ৰেপ্তাৰ কৰিব পাৰে এই গ্ৰেপ্তাৰ কৰা প্ৰেক্ষাপটটো ৰাজনৈতিক কৰাৰ কাৰণে তেওঁ কিবা নীতি বা তেওঁ কিবা ৰণকৌশল ইয়াৰ যিবিলাক তেওঁলোকে দি গৈছে নে নাই সেই কিছু বিস্তৃতভাৱে আলোচনা কৰিম যিমান আমি সুযোগ পাওঁ সময় যিমানকৈ অনুমতি দিয়ে ৰূপক দাস ডাঙৰ আপোনাৰ ওচৰলৈ আপুনি বিভিন্ন অভিযোগ উখাপন কৰিছে বিজেপিৰ বিৰুদ্ধে কিন্তু আপোনাৰ দলৰ এজন এজনকৈ বহু নেতা বিজেপিলৈ গমন কৰিছে বিভিন্ন সময়ত শুনা যায় বা শিৰোনাম দখল কৰে সেই বাতৰিসমূহে আৰু বিভিন্ন সময়ত শুনা যায় ই ডি আৰু চি বি আইৰ পৰা ভীতিগ্ৰস্ত হৈ তেওঁলোক বিজেপিলৈ গৈছে আপুনি আপোনাৰ দলক ডিফেণ্ড কৰি আছে কিন্তু আপোনাৰ দলৰে শীৰ্ষ নেতা যিসকলৰ যিসকলে দল পৰিচালনা কৰে তেওঁলোকৰে এজন এজনকৈ কিন্তু আপোনালোকৰ দল ত্যাগ কৰিছে এতিয়া চাওক তাৰ মাজতো বহু কথা আছে কোনোবাই জি এছ টিৰ পৰা চৌৰাশী লাখ টকাৰ মানে চালান পাইছে এনেকুৱা ধৰণৰ কথাও আছে শীলাদিত্য ডাঙৰীয়া ভালদৰে জানিব তেওঁ যিহেতুকে অসমৰে এগৰাকী মানে প্ৰমিনেণ্ট লিডাৰ এতিয়া কথা হ'ল তেনেকুৱা বহু কথা আছে সেইবিলাক আৰু মই বিশেষ ক'বলৈ নাযাওঁ আৰু দল সলনি কৰাটো নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এইটো বহুত দলৰে স্বাভাৱিক তেওঁলোকৰো আহে আমাৰো আহে আৰু এইবিলাক কথা থাকে কোনোবাই টিকেট কেন্দ্ৰিক টিকেট নাপালে কিবা হ'ল সেইকাৰণে মনত ক্ষোভ হ'ল বা যিধৰণে তেওঁ পাব লাগিছিল বা বহুতে ভাবে যে মই ইমান পুৰণি নেতা কিন্তু এজন মানুহক এজন দলে কিমানলৈ দিব এতিয়া বিজেপি দলৰ ধৰক দুবাৰ সাংসদ হৈছে এবাৰ সাংসদ হৈছে টিকেট বন্ধ কৰি দিছে বেলেগক দিছে তেওঁলোকৰ তেনেকুৱা চলি আছে কিন্তু তেওঁলোকক কিমান দিব এতিয়া কিছুমানৰ হয় যে পুৱাৰটো আৰু মানে কাৰ কিমান লিমিট সেইটোতো কোনো নাজানে তেনেকুৱা কথা থাকে এইটো ব্যক্তিগত কথাত মই মন্তব্য কৰিবলৈ বিচৰা নাই কিন্তু এতিয়া কথা হ'ল আজি যিটো নিৰ্বাচন হ'বলৈ গৈ আছে সাধাৰণ নিৰ্বাচনত আজি চৰকাৰী পক্ষই এইকাৰণেই ভীতিগ্ৰস্ত হৈছে দক্ষিণ ভাৰতত তেওঁলোকৰ একেবাৰে দুৰ্বল স্থিতি বিহাৰত তেজস্বী যাদৱ আৰু মায়াৱতী আৰু অখিলেশ যাদৱৰ লগত যিহেতুকে কংগ্ৰেছৰ এটা বুজা পৰা হৈছে তাতো তেওঁলোকে এতিয়া এটা বেয়া পাইছে আৰু তাত যিটো আপোনাৰ বা পাঞ্জাৱ দিল্লী আৰু গুজৰাটত এতিয়া আপৰ লগত যিটো কংগ্ৰেছৰ গঠবন্ধন হৈছে বা ইণ্ডিয়া এলায়েঞ্চ হৈছে তাৰ ফলতো তেওঁলোকে ক'ৰবাত ক'ৰবাত ভীতিগ্ৰস্ত হৈছে যে সেইকাৰণে আজি এই ধৰণৰ কথা যে কেজৰিৱালক সোমোৱাব লাগে বা কিবা বা পশ্চিমবংগত মমতা বেনাৰ্জীৰ লগত যিটো নহ'ব নহ'ব বুলি ভাবি আছিলে কিন্তু তেওঁলোকে যিটো কৰি আছিল তেওঁলোকৰ চৌব্বিছ বছৰীয়া দলত এশ চল্লিছ বছৰীয়া দলৰ ৰাজনৈতিক অভিজ্ঞতা যে শেষ মুহূৰ্তলৈকে নচোৱাই নচোৱে ৰাখি কিছুমান কাম আমিও কৰিলোঁ তাৰ ফলশ্ৰুতিত আজি তেওঁলোকে শংকিত হৈছে তেওঁলোকে ভাবিছিল মমতা বেনাৰ্জীৰ লগত ইণ্ডিয়া এলায়েন্স নহয় কেজৰিৱালক আমি ভাঙি পেলালোঁ প্ৰেছাৰাইজ কৰি তেওঁক বাহিৰত ৰাখিলোঁ কিন্তু সেই কথাবিলাক কংগ্ৰেছৰ ক'ৰবাত কিবা কৰিছিল এতিয়া এই ধৰণৰ কথাবিলাকত তেওঁলোক শংকিত হৈছে আৰু তেওঁলোকে যিমানেই নেৰেটিভ সৃষ্টি কৰিবলৈ চেষ্টা নকৰক তেওঁলোকে এই চাৰিশ কিবা এইবিলাক নহয় তেওঁলোকৰ যিটো তেওঁলোকৰ প্ৰতিটো নিৰ্বাচনৰ আগত তেওঁলোকৰ এটা আভ্যন্তৰীণ এচেছমেণ্ট হয় সেই এচেছমেণ্ট মতে তেওঁলোকে দুশলৈ টকা যদি অকল বিজেপি দলৰ দুশ সংখ্যা চুবনে নুচুৰি এন ডি এৰ কথাটো বেলেগ যিবিলাক আছে তেওঁলোকে মূল্য বৃদ্ধিৰ নামত নিৰ্বাচন হবই লাগে বা সেই বিষয়সমূহত নিৰ্বাচন হবই লাগে বিজেপিয়ে দাবী কৰিছে শীৰ্ষ পৰ্যায়ৰ পৰা দাবী কৰিছে তেওঁলোকে তিনিশ সত্তৰখন আসন পাব আপুনি কৈছে দুশ খনৰো দুশখন আসন পাবনে নাই তাতো কিছু টনাটনি হব পাৰে আৰু দাবী কৰিছে বিজেপিয়ে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটে চাৰিশখন আসন পাব শিলাদিত্য দেৱ ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাওঁ আমি কথা পাতি আছিলোঁ অৰবিন্দ কেজৰিৱাল গ্ৰেপ্তাৰ হোৱাৰ সন্দৰ্ভত আলোচনা কৰি আছিলোঁ অৰবিন্দ কেজৰিৱাল দাবী কৰিছে তেওঁ জেলৰ পৰাই প্ৰধান মুখ্যমন্ত্ৰীৰ দায়িত্ব পালন কৰিব কিন্তু তেনেস্থলত দিল্লীৰ উপ ৰাজ্যপালগৰাকীয়ে ৰাষ্ট্ৰপতিক পৰামৰ্শ দিব পাৰে সংবিধানৰ দুশ ঊনচল্লিছ ক কৰ অধীনত ৰাষ্ট্ৰপতি শাসন প্ৰযোজ্য কৰাৰ গতিকে বিশ্লেষণ কৰে প্ৰত্যেক গভৰ্ণৰ পষ্ট থাকে হয় আৰু গভৰ্ণৰ এটা অধিকাৰ থাকে তেওঁৰ এটা মানে তেওঁৰ এটা ডাইৰেকশ্যন দিব পাৰে যেনেকৈ ফৰ এক্সাম্পল আপোনাৰ কৰ্ণাটকৰ কথাই লৈ লওক কৰ্ণাটকত কংগ্ৰেছে চৰকাৰে কি কৰিলে মন্দিৰৰ ওপৰত টেক্সন দি দিলে আনিলে গভৰ্ণাৰে এইটো ৰিজেক্ট কৰি দিলে এতিয়া তাত বিৰাট ডাঙৰ এটা ক্ৰাইচিছ আহি গ'ল তেনেকৈ দিল্লীতো এতিয়া যদি মুখ্যমন্ত্ৰীয়ে যদি ইমান লালচ যে তেওঁ মুখ্যমন্ত্ৰীৰ পদ নেৰি এৰিব নোৱাৰে আৰু তেওঁ ভাবিছে যে মানে জেলৰ পৰা তেওঁ চলাব বুলি আপুনি মনত কৰিব যেতিয়া লালু প্ৰসাদ যাদৱ জেলত সোমাইছিলে তেওঁ তেওঁৰ ৱাইফক তেতিয়া মুখ্যমন্ত্ৰী পাতি দিলে তাৰপিছত আপোনাৰ চৰেণৰ ক্ষেত্ৰতো চাওক নিজৰ ঠিক আছে নাই এতিয়া হয়তো আশা কৰিছোঁ যে হয় কেজৰিৱালৰ ৱাইফ আকৌ মুখ্যমন্ত্ৰী হ'ব বা কাৰোবাক লাগে কিন্তু তেওঁ এতিয়ালৈকে নিশ্চয়ে জিকিছে আৰু জিকিছিলে পঁচিশ বছৰ পিছত স্পৰ্শ কৰা নাই বিজেপি আগবাঢ়ি গৈ আছো আৰু এতিয়া ভাৰতবৰ্ষক সক্ষম হৈছে মোদী ডাঙৰীয়া গোটেই ৱৰ্ল্ড চাই আছে ভাৰতবৰ্ষত আৰু তেতিয়া আপুনি ভাবিছেনে আমাৰ ভোট শ্বেয়াৰ কমি যাব আৰু আপুনি ভাবিছেনে কোনোবাই এজন গান্ধী পৰিয়ালৰ মানুহ আকৌ প্ৰধানমন্ত্ৰী হব তেওঁলোকে ৰিজেক্ট হৈ গ'ল গোটেই ভাৰতবৰ্ষৰ গোটেই কংগ্ৰেছ বিলাকো বিচাৰি আছে এই কাৰণে তেওঁলোকে বিজেপি যোগদান কৰি আছে মোদীৰ বিকল্প নাই শেষৰটো মন্তব্য বুলি কংগ্ৰেছে বুলি নকব ন বিজেপি বুলি কৈছে মই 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 শেষ মোৰ সময় সমাপ্ত হৈ আহিছে শেষৰটো মন্তব্য সকলোৰে পৰা ল'ম চাই দিলোঁ আপোনাৰ পৰা আৰম্ভ কৰিছোঁ চাওক আমি গণতন্ত্ৰত বিশ্বাস কৰা মানুহে মানুহ হিচাপে আমি ভাবোঁ যে গণতন্ত্ৰত বিৰোধীৰ যি স্থিতি সেইটো শক্তিশালী হ'ব লাগে আৰু শক্তিশালী কৰাৰ দায়িত্বটো বিৰোধীৰ নিজৰ

এই পাৰ্টি উইথ এ ডিফাৰেঞ্চ বুলি যিটো কথা আমি সৰুৰ পৰা শুনিছিলোঁ সেইটো ক'ৰবাত কিন্তু অলপ লাহে লাহে এটা চেলেঞ্জ এটা আহিছে যে লাগে এটা কথা আৰু আম আদমী পাৰ্টীয়েও যিধৰণে মই আগতে কৈছোঁ যি এটা এটা বেলেগ পাৰ্টি বুলি আল্টাৰনেটিভ পলিটিক্সৰ কথা কৈ আহি শেষত গ'লে তেওঁ ট্ৰেডিশ্যনেল পলিটিক্সত তেওঁলোকে সোমাব লগা বাধ্য হ'ল এনেকুৱা কথাখিনি আমি এৰি দিব নোৱাৰোঁ আৰু মই শেষ কথাটো এইটো এনেকৈ কওঁ যে ই ডি চি বি আই এইবিলাক স্বতন্ত্ৰ সংস্থা এই কথা পেলাই এই কথাটোক লৈ পেলাই মানুহৰ যদি সন্দেহ হয় এইটো কিন্তু আমাৰ যিটো সাংবিধানিক যিবিলাক বিষয় সেই বিষয়বিলাকৰ ই ডি চি বি আই স্বতন্ত্ৰ হয়নে নহয় চি বি আই ডাইৰেক্টৰ এপইণ্টমেণ্ট দিয়ে প্ৰাইম মিনিষ্টাৰ চিফ জাষ্টিছ অব ইণ্ডিয়া আৰু অপজিশ্যনৰ যিজন লিডাৰ তেওঁ গতিকে এতিয়া সেইজন ডাইৰেক্টৰ এপইণ্টমেণ্ট দিওঁ দিওঁতে এতিয়া কৈ আছে যে ইলেকশ্যন কমিশ্যনত চিফ জাষ্টিছ থাকিব লাগিছিলে এতিয়া

এতিয়া কৰাপশ্যনৰ ক্ষেত্ৰত কৰাপশ্যনৰ ক্ষেত্ৰত ধৰক আপোনাৰ ফলচ ৰেচন কাৰ্ড ফলচ আধাৰ কাৰ্ড ফলচ অমুক এইবিলাকতো লাখ নহয় ক্ৰ'ৰত মানে উইড আউট কৰিছে বিগডাতা কৰি পেলাই সেইবিলাকতো কৰাপশনৰ সেইবিলাকতো কৰাপশনৰ ধৰিছে বিজেপিয়ে চবকে ধৰিছে কাকো যে এৰি দিয়া নাই দিবন ডেকা পাৰ্টীৰ কিবা ডাঙৰ লিডাৰেই আছিলে কিবা পষ্টটো আছিলে কাকো ধৰি জেলত বঢ়াই থৈ দিম আনকি ডি আই জি এছ পি চবকে ধৰিছে অসমত অসমৰ কথা কৈ আছোঁ

ৰাজীৱ শইকীয়া যদি আপুনি ক'ব বিচাৰে আম আদমী পাৰ্টীয়ে বিজেপিৰ কথা ৰাজনীতি নকৰে ভগত সিং ডাঙৰীয়াৰ আদৰ্শ বিচাকে আম আদমী পাৰ্টী আৰু শিলাক্ত দেৱ ডাঙৰীয়া আগতে কৈছিলে যে কৰ্মফল পাইছো কেজৰিৱাল ডাঙৰীয়াৰ

সুৰা মুক্ত এখন সমাজ গঢ়িব বিচাৰিছিল এই সুৰাৰ দুৰ্নীতিৰ অভিযোগতে তেওঁ গ্ৰেপ্তাৰ হল মই অনুষ্ঠান সামৰিব লাগিব কি দিশে যায় তেওঁলোক অৰবিদ কেজৰিৱাল ডাঙৰীয়াক শইকীয়া ডাঙৰীয়া মোৰ সৈতে সংযুক্ত অনাগত সময়ত গোটেই পৰিক্ৰমা ঘটনাক্ৰম কেনেদৰে আগবঢ়াই লক্ষণীয় হব আপোনালোকক আমি জনাই থাকিম মোৰ সৈতে সংযুক্ত হোৱাই হোৱাৰ কাৰণে ছাইদুল ইছলাম ৰূপক দাস ডক্তৰ সঞ্জীৱ গোস্বামী শীলাদিত্য দেৱ আৰু ৰাজীৱ শইকীয়া সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো প্ৰিয়দৰ্শক শুভৰাত্ৰিক